আমি অসমীয়া মাধ্যমৰ বিদ্যালয়সমূহ নতুনকৈ নিৰ্মাণ কৰাৰ এটা কৰ্মসূচী হাতত লৈছিলোঁ আৰু বৰ্তমানলৈকে আমি পাঁচশখন স্কুল প্ৰায় ন কোটি দহ কোটি কোনোবাত এঘাৰ কোটি কোনোবাত সাত কোটি লোকেশ্যন চাই পেলাই বা মাটি কিমান আছে মাটি কালি কিমান আছে তাৰ ওপৰত নিৰ্ভৰ কৰি আমি অনুদান আগবঢ়াই আহিছোঁ এই অঞ্চলত চাংচাৰীত দুখনকৈ স্কুল পাঁচ ছখন স্কুলৰ ভিতৰত চাংচাৰীত দুখন স্কুল আছে আৰু এই দুখন স্কুলৰ নিৰ্মাণ কাৰ্যও খুব দ্ৰুতগতিত আগবাঢ়িছে জানুৱাৰী মাহত আমি এই দুয়োখন স্কুলৰ নিৰ্মাণ শেষ কৰিম তাক আজি মই শিক্ষামন্ত্ৰী ৰণোজ পেগুৰ সৈতে মন্ত্ৰী অশোক সিংঘালো আছে আমি চাব আহিছিলোঁ আৰু এবাৰ চাই গ'লোঁ যাতে আমি স্কুল দুখন জানুৱাৰী মাহত শেষ কৰিব পাৰোঁ এই কাৰ্যসূচীৰ অধীনত আমি ট'টেল ফাইভ হাণ্ড্ৰেড স্কুল বনাই আছোঁ আপোনালোকে অনুমান কৰিব পাৰে যে আঠ কোটি টকাকৈ যদি পাঁচশখন স্কুলত দিয়া হয় তাৰমানে এইটো চাৰি হাজাৰ কোটি টকা আৰু ই অসমীয়া মাধ্যমৰ বিদ্যালয়সমূহক ইংৰাজী মাধ্যমৰ বা বিশেষকৈ ছেণ্ট মেৰিজ ডন বক্সৰ দৰে সমান ইনফ্ৰাষ্ট্ৰাকচাৰ দিবৰ বাবে গৈ আছে মই ভাবোঁ যে এই ধৰণৰ সুবিধা পালে আমাৰ বিদ্যায়তনিক পৰিৱেশো বহুখিনি উন্নত হ'ব আমি অসমীয়া মাধ্যমৰ বিদ্যালয়সমূহ নতুনকৈ নিৰ্মাণ কৰাৰ এটা কৰ্মসূচী হাতত লৈছিলোঁ আৰু বৰ্তমানলৈকে আমি পাঁচশখন স্কুল প্ৰায় ন কোটি দহ কোটি কোনোবাত এঘাৰ কোটি কোনোবাত সাত কোটি লোকেশ্যন চাই পেলাই বা মাটি কিমান আছে মাটি কালি কিমান আছে তাৰ ওপৰত নিৰ্ভৰ কৰি আমি অনুদান আগবঢ়াই আহিছোঁ এই অঞ্চলত চাংচাৰীত দুখনকৈ স্কুল পাঁচ ছখন স্কুলৰ ভিতৰত চাংচাৰীত দুখন স্কুল আছে আৰু এই দুখন স্কুলৰ নিৰ্মাণ কাৰ্যও খুব দ্ৰুতগতিত আগবাঢ়িছে জানুৱাৰী মাহত আমি এই দুয়োখন স্কুলৰ নিৰ্মাণ শেষ কৰিম তাক আজি মই শিক্ষামন্ত্ৰী ৰণোজ পেগুৰ সৈতে মন্ত্ৰী অশোক সিংঘালো আছে আমি চাব আহিছিলোঁ আৰু এবাৰ চাই গ'লোঁ যাতে আমি স্কুল দুখন জানুৱাৰী মাহত শেষ কৰিব পাৰোঁ এই কাৰ্যসূচীৰ অধীনত আমি ট'টেল ফাইভ হাণ্ড্ৰেড স্কুল বনাই আছোঁ আপোনালোকে অনুমান কৰিব পাৰে যে আঠ কোটি টকাকৈ যদি পাঁচশখন স্কুলত দিয়া হয় তাৰমানে এইটো চাৰি হাজাৰ কোটি টকা আৰু ই অসমীয়া মাধ্যমৰ বিদ্যালয়সমূহক ইংৰাজী মাধ্যমৰ বা বিশেষকৈ চেণ্ট মেৰিজ ডন বক্সৰ দৰে সমান ইনফ্ৰাষ্ট্ৰাকচাৰ দিবৰ বাবে গৈ আছে মই ভাবোঁ যে এই ধৰণৰ সুবিধা পালে আমাৰ বিদ্যায়তনিক পৰিৱেশো বহুখিনি উন্নত হ'ব